তিনিচুকীয়া জিলাৰ টেঙেৰীৰ 1 নং টাকোপথাৰ দুৰ্গা মন্দিৰ প্ৰাংগণত অতি উলহ মালহেৰে উদযাপন কৰা হয় তীজ উৎসৱ। মূলত নাৰীসকলে স্বামীৰ দীৰ্ঘায়ু তথা সুস্বাস্থ্য কামনা কৰি পালন কৰে এই তীজ উৎসৱ। টেঙেৰী গোৰ্খা মহিলা সমিতিৰ উদ্যোগত আজি আয়োজিত এই তীজ উৎসৱত পোৱা সাংস্কৃতিক শোভাযাত্ৰা, সৌন্দৰ্য প্ৰতিযোগিতা, গোৰ্খা খাদ্য সামগ্ৰী প্ৰতিযোগিতাৰ লগতে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হয়। কাৰ্যসূচীসমূহত অঞ্চলটোৰ মহিলা যুৱতীসকলৰ লগতে বহু সংখ্যক গণ্য মান্য ব্যক্তিও উপস্থিত থাকে। আমাৰ 1 নং টকোপথাৰ দুৰ্গা পূজা মণ্ডপত আমাৰ হৰিতালিকা তীজ উৎসৱ আমি পালন কৰিছোঁ। 1 নং টকোপথাৰ আৰু 2 নং টকোপথাৰ মহিলা সমিতিৰ সৌজন্যত এই তীজ হৰিতালিকা তীজ উৎসৱ হৈছে শিৱ উপাসনা কৰি এই ব্ৰত আমাৰ হিন্দু নাৰীসকলে এই ব্ৰতটো ৰাখে। যি ব্ৰতৰ দ্বাৰা আমাৰ পতিসকলৰ স্বামীসকলৰ মানে ভাল এটা আয়ু তাৰ বাবে এই ব্ৰতটো ৰখা হয়। ভাল দীৰ্ঘায় হওক এই বিষয়ে এই বাবে ব্ৰতটো ৰখা হয়। আৰু এইটো এটা মনোৰম মানে ভাল এটা উৎসৱো হয় য'ত মানে আমাৰ ছোৱালীসকলৰ দূৰ দূৰণি বিয়া পাতি দিয়া হয়। তেওঁলোকক নিজৰ মা দেউতাই এই উৎসৱত ঘূৰাই আনি নিজৰ ঘৰত ভাল এটা পকোৱান বা আমাৰ হেৰি কৰে দৰ বুলি কয় সেইটো আমাৰ খোৱাই আমাৰ গোৰ্খালী জনজাতিসকলৰ সেইটো এটা পৰৱ হয়। আৰু এইটো তীজটো হৈছে ভাদ্ৰ। প্ৰতি বছৰে ভাদৰ মাহৰ শুক্ল তৃতীয়াৰ দিনা এই উৎসৱ পালন কৰা হয়। তীজ উৎসৱৰ দিনা উপবাসে থাকি নৃত্য গীত কৰি গোৰ্খা সম্প্ৰদায়ৰ মহিলাসকলে ভক্তি সহকাৰে শিৱ পাৰ্বতীৰ পূজা কৰে। ডুমডুমাৰ পৰা ভাস্কৰ দাহালৰ ৰিপৰ্ট, নিউজ 8 নৰ্থ ইষ্ট।